অল ইণ্ডিয়া বিজয় মাছন চেম্পি চেম্পিয়ন হৈছিলোঁ যোনটো প্ৰবেবলি বম্বেৰ বাহিৰে আৰু কোনো একেৰাহে দুবাৰ জিকা নাই সেইকেইজনৰ পৰাই বাৰ্থ ক্ৰিকেট ক্লাবৰ একচুৱেলি আৰম্ভণি হৈছিলে তাতে এইখিনি সময়ত পৰাগ দাসৰ পৰা লৈ পেলাই জাভেদ জামান শুভদীপ ঘোষ তেখ তেখেতসকল চিনিয়ৰ আছিল বা মই হওক কামাখ্যা শইকীয়া হওক অৰবিন্দ তেনেকুৱা বহুকেইজন এইখিনি সময়ৰ প্লেয়াৰে লৈ পেলাই আমি ক্লাবটো ষ্টাৰ্ট কৰিছিলোঁ ৰোহনী যে টেলেণ্ট তেওঁলোকৰ বংশৰ কথাটো আই থিংক চব ক্ৰিকেটাৰে জানে যে গা হাজৰিকা ফেমিলিৰ লাষ্ট ছেভেন জেনেৰেশ্যনৰ পৰা তেওঁলোকে অসমক ৰিপ্ৰেজেণ্ট কৰি আহিছে টেলেণ্ট অসমৰ একমাত্ৰ এতিয়া এট প্ৰেজেণ্ট নেক্সট ওৱান টু ইয়াৰ্চৰ ভিতৰত যদি ইণ্ডিয়া খেলিব পৰা ল'ৰা আছে অকল ৰিয়ান পৰা সপোন সেইটোৱে যে এখন নিজৰ গ্ৰাউণ্ড হ'ব লাগে য'ত ক্ৰিকেটৰ চব ফেচিলিটিছ থাকে আমি লগ বন্ধুবিলাকক লৈ পেলাই গোটেইখিনিয়ে তাতে বহি ক্ৰিকেটৰে ডিছকাশ্যন কৰিলোঁ নমস্কাৰ অলিম্পিয়া স্পৰ্টছৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাই আৰম্ভ কৰিছোঁ আজিৰ এই বিশেষ সাক্ষাৎকাৰ আজি মোৰ লগত উপস্থিত আছে অসমৰ এগৰাকী সুসন্তান অসম গৌৰৱ মুকুট কলিতাদেৱ তেখেত এগৰাকী প্ৰাক্তন ক্ৰিকেটাৰ লগতে পি চি চি আইৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত এগৰাকী ক্ৰিকেট কুৰিয়েটৰ প্ৰথমতে মই আপোনাক এই বিশেষ সাক্ষাৎকাৰলৈ স্বাগতম জনাইছোঁ থেংক ইউ আপোনালোককো স্বাগতম জনাইছোঁ আৰু মোক আজি ইয়াত আমন্ত্ৰণ জনোৱাৰ বাবে মই নিথ সুখী আৰু আশা কৰোঁ আমাৰ সাক্ষাৎকাৰটো ভালেই যাব হয় নিশ্চয়কৈ প্ৰথমতে মই আপোনাক সুধিব বিচাৰিম আপুনি যিহেতু বিগত সময় ধৰি ক্ৰিকেট ক্ষেত্ৰখনৰ লগত জড়িত হৈ আছে মই সুধিব বিচাৰোঁ আপুনি ক্ৰীড়াক্ষেত্ৰখনৰ লগত কেতিয়া জড়িত হ'ল বা ক্ৰিকেটৰ লগত কেতিয়া জড়িত হ'ল কি ক'ব সেইটো এটা ইণ্টাৰেষ্টিং হেৰি আছিলে এক্সোৱেলি সৰুতে মই আমাৰ ঘৰৰ ওচৰৰ ল'ৰাখিনিৰ লগত ইয়াতে দেউতাহঁৰ তলত খেলিব আহিছিলোঁ আৰু ইয়াৰে গোটেই স্বীকৃতিটো যাব একচুৱেলী নৱাবালি ছাৰ ৰাজেশ বৰা আৰু দীপ বৰা তেখেতসকলে মই ইয়াতে খেলি থাকোঁতে তেখেতসকলে ঊনৈছশ বিৰান্নব্বৈ চনৰ কথা এইটো তেখেতসকলে মোক পিক কৰি লৈ গৈছিলে গুৱাহাটী ক্ৰিকেট কোচিং চেণ্টাৰত আৰু সেই ঊনৈছশ বিৰান্নব্বৈ চনৰ পৰাই মই নৱগ ছাৰৰ আণ্ডাৰত খেলটো আৰম্ভ কৰি সেনেকৈ আৰম্ভ হোৱা বুলি মই ক'ব পাৰিম যে ঊনৈছশ বিৰান্নব্বৈ চনত কোনো প্লেন নাছিলে ছাৰৰ ইনভাইট ছাৰ ৰাজেশ বৰা আৰু দীপদাৰ ইনভাইটেশ্যনত মই গুৱাহাটী কোচিং চেণ্টাৰত জইন কৰিছিলোঁ আপুনি এটা সময়ত অসমৰ দলটো হৈ প্ৰতিনিধিত্ব কৰিছিলে আণ্ডাৰ নাইণ্টিন আণ্ডাৰ ছিক্সটিনত প্ৰতিনিধিত্ব কৰিছিলে অসম দল হৈ পেলাই ভাল প্ৰদৰ্শন আগবঢ়াইছিলে ক্ৰিকেটৰ পৰা আপুনি আকৌ ক্ৰিকেটৰ ক্ৰিউটৰ হিচাপে আকৌ ইয়াত পৰ্যবেক্ষিত হ'ল মানে এই ক্ষেত্ৰখনলৈ আপুনি কেনেকৈ আহিলে এখন ক্ৰিকেটৰ পৰা সেইটো একচুৱেলি কোৱাইট ছাৰপ্ৰাইজিং ইট ৱাজ নট প্লেণ্ড দুহেজাৰ বাৰ চনত তেতিয়া অসম ক্ৰিকেটৰ সম্পাদক আছিল বিকাশ বৰুৱা ছাৰ তেখেতে এদিন ৰাতি ফোন কৰি মাতিছিলে যে বি চি চি আই প্ৰথমবাৰলৈ ক্ৰিৱেটাৰৰ চাৰ্টিফিকেশ্যন ক'ৰ্চ এটা ষ্টাৰ্ট কৰিছে গ্ৰেজুৱেট ষ্টুডেণ্ট লাগে লগতে ষ্টেট খেলা ক্ৰিকেটাৰ লাগে তই ইণ্টাৰেষ্টেড নেকি তেখেতৰ সেই আমন্ত্ৰণ মৰ্ম মৰ্মে মই দুহেজাৰ বাৰ চনত চণ্ডীগড়ত আমাৰ আঠাইছদিনীয়া এটা কিউৰেটৰৰ কোৰ্চ হৈছিলে মই সেইটো জইন কৰিছিলোঁ দুহেজাৰ বাৰ চনত তেনেকেই ক্ৰিকেটৰ কিউৰেটৰ লাইনটোত মই হেৰি হ'ল এণ্ট্ৰি বুলি ক'ব পাৰি সেনেকেই মই সোমালোঁ কিন্তু এনেকুৱা একো প্লেন নাছিলে যিহেতু আপুনি এগৰাকী বি চি চি আই দিয়া স্বীকৃতিপ্ৰাপ্ত এগৰাকী ক্ৰিকেট ক্ৰিঅেটৰ হয় আপুনি দেশত ৰাষ্ট্ৰীয় পৰ্যায়ৰ বহু এইখন ষ্টেডিয়ামত আপুনি ফিল্ডৰ কামখিনি কৰিছে আপোনাৰ ততাখনত বহুকেইখন ষ্টেডিয়ামৰ ফিল্ড আপুনি চাইছে গতিকে মই সুধিব বিচাৰিছোঁ যে এগৰাকী ক্ৰিৰেটৰে এই দিশসমূহ কেনেদৰে চালি যায় চোৱাটো ভাল বুলি ভাবে লাষ্ট সাত আঠ বছৰৰ এক্সপেৰিয়েঞ্চত ক'ব গ'লে মই এতিয়ালৈকে পঞ্চাছখনতকৈ ওপৰত ৰঞ্জিত ট্ৰফি মেচ হেণ্ডেল কৰিছোঁ আৰু বি চি চাই এটা গ্ৰুপ আছে নিউট্ৰেল ক্ৰীপেটাৰ্ছ গ্ৰুপ বুলি যোনটো দুহেজাৰ ষোল্ল চনত তেওঁলোকে এষ্টাব্লিছ কৰিছিলে দুহেজাৰ ষোল্ল চনৰ পৰা মই কণ্টিনিউচলি বি চি চি আই নিউট্ৰেল গ্ৰুপতো কাম কৰি আছোঁ সকলো ঠাইতে পৰিৱেশ বেলেগ মাটি বেলেগ চইল বেলেগ প্ৰিপেৰেশ্যন বেলেগ হয় ফ'ৰ ডেইজ মেচৰ কাৰণে প্ৰিপেৰেশ্যন বেলেগ ধৰণে হয় টি টুৱেণ্টিৰ কাৰণে আমি ইয়াত কৰি আছোঁ তাৰে প্ৰিপেৰেশ্যন বেলেগ হ'ব ওৱান ডে'ৰ কাৰণে বেলেগ হ'ব এইটো এটা সুকীয়া ক'ব গ'লে অভিজ্ঞতা আৰু যিমান আপুনি কৰি যাব সিমান আপুনি শিকিবলৈ পায় মই লাষ্ট সাত আঠ বছৰত শিকিয়ে আছোঁ একচুৱেলি এতিয়ালৈ মই ক'ব নোৱাৰোঁ যে আইম এন এক্সপাৰ্ট অফ ছামথিং লাইক ডেট বাট শিকি আছোঁ আৰু প্ৰত্যেকখন ডিফাৰেণ্ট গ্ৰাউণ্ডে এটা নতুন নতুন এক্সপিৰিয়েঞ্চ দিছে ডিফাৰেণ্ট মাটিত কাম কৰি ডিফাৰেণ্ট টাইপ অফ উইকেট বনাই পেলাই এটা নতুন নতুন এক্সপিৰিয়েঞ্চ হৈছে যোনটোৱে আই থিংক ইন ফিউচাৰ মোক আৰু ডেভেলপ কৰাত হেল্প কৰিব আগন্তুক চাৰি তাৰিখৰ পৰা নেহৰু ষ্টেডিয়ামৰ বাকৰিত ইয়াতে অনুষ্ঠিত হ'ব ছৈয়দ মুস্তাক আলী ট্ৰফী গতিকে আপুনি ইয়াতে গোটেইখিনি কাম চাই আছে গতিকে কিমানখিনি কাম আগবাঢ়িছে বা আপুনি এগৰাকী ইয়াৰে সন্তান হিচাপে গুৱাহাটীৰ এগৰাকী সন্তান হিচাপে ইয়াতে কাম কৰি আছে যিহেতু কেনেকুৱা লাগিছে অনুভৱ কি নেহৰু ষ্টেডিয়ামৰ নষ্টালেজিয়া বেলেগ ইয়াতেই ক্ৰিকেট আৰম্ভ হৈছিলে ইয়াতেই খেল চলিলে যোৱা পাঁচ বছৰৰ পিছত আকৌ এতিয়া ক্ৰিকেট ইয়াতে ঘূৰি আহিছে চ' এইটো এটা আনন্দিত পৰিৱেশ আই থিংক যোনেই ক্ৰিকেট ভাল পায় বা যোনে স্পৰ্টছ লাভাৰ আছে সকলোৱে গম পাব যে এইখন মাল্টি পাৰ্পজৰ ষ্টেডিয়াম আকৌ মাল্টিপাৰপাজ স্পৰ্টছৰ কাৰণে আৰম্ভ হৈছে তাতে চুৱেট মষ্টিক আলিৰ নিচিনা এটা ইমান ডাঙৰ ইভেণ্ট ইনিচিয়েলি ইয়াতে আৰম্ভ হ'ব তাৰ প্ৰিপেৰেচন চলি আছে মই প্ৰিপেৰেচনৰ বিষয়ে আপোনালোকক বিশেষকৈ ক'ব নোৱাৰিম কাৰণ উই আৰ ৰেষ্ট্ৰিকটেড ফৰ ডেট বাট ভাল প্ৰিপেৰেচন ধুনীয়া গ্ৰাউণ্ড গ্ৰাউণ্ডখন ধুনীয়া হৈছে ন প্ৰথম বছৰ হিচাপে ছমাহৰ ভিতৰত যিখিনি প্ৰিপেৰে প্ৰিপেৰেশ্যন কৰিব লাগিছিলে সেই হিচাপত প্ৰিপেৰেশ্যনটো চলি আছে বাট বেটাৰ হৈ যাব যিমান সময় হৈ যাব এতিয়া যেতিয়া আপোনাৰ চইলটো ষ্টেবল হ'ব বা আউটফিল্ডখনৰ চইল হওক বা পিচৰ চইল ষ্টেবল হ'ব অহা বছৰলৈ আৰু বেটাৰ ৰিজাল্ট আপুনি ইয়াৰ পৰা পাই যাব বাট ইটছ এ গুড ষ্টেপ আই থিংক অসম ক্ৰিকেটকো ধন্যবাদ যাব এইখনত আকৌ ৰিষ্টাব্লিছ কৰাৰ কাৰণে মই পঁচিছ তাৰিখে অন বিহাফ অফ বি চি চি আই ইয়াত জইন কৰিছোঁ আৰু কাম চলি আছে ভাল খেল হ'ব বুলি আশা ৰাখিছোঁ বিগত সময়ত আপুনি বিজয় মাৰ্চেণ্ট ট্ৰফিৰ দৰে খেলতো আপুনি ভাল প্ৰদৰ্শন আগবঢ়াবলৈ আগবঢ়াইছিলে আমি দেখা মানে আমি শুনিছোঁ বা দেখিছোঁ গতিকে আপুনি সেই সন্দৰ্ভত আপুনি কি ক'ব অভিজ্ঞতা কেনেকুৱা বিজয় মাছেন ট্ৰফী আণ্ডাৰ ছিক্সটিন নাইণ্টি থ্ৰী নাইণ্টি ফ'ৰ এণ্ড নাইণ্টি ফ'ৰ নাইণ্টি ফাইভৰ যোনটো অভিজ্ঞতা আমি দুবছৰ একেৰাহে অল ইণ্ডিয়া বিজয় মাছেন চেম্পিয়ন হৈছিলোঁ যোনটো প্ৰবেবলি বম্বেৰ বাহিৰে আৰু কোনো একেৰাহে দুবাৰ জিকা নাই ইউ পি এ জিকিছে চাগে এবাৰ আৰু তাৰপিছলৈ অসমলৈ এবাৰ ভিনুমান কাদে ডাইৰেক্টৰ স্পৰ্টছৰ আণ্ডাৰ ভিনুমান কাডে ফাইনেল খেলিছে আৰু আছাম ৱেন্ছে এবাৰ চেম্পিয়ন হৈছে আণ্ডাৰ নাইণ্টিনত কিন্তু সেইটো এটা আমাৰ কাৰণে ডাঙৰ এক্সপিৰিয়েঞ্চ কাৰণ কণ্টিনিউছলি দুবাৰ সেইখিনি সময়ত বিজয় মাছেন চেম্পিয়ন হোৱাটো খুব ডাঙৰ কথা আছিল আমি পঁচিছ বছৰত ভৰি দিলোঁ ৰিচেণ্টলি যে আমাৰ পঁচিছ বছৰ এটা চিলভাৰ জুবলি ইয়াৰ এটা কমপ্লিট হৈছে ভালেখিনি ক্ৰিকেটাৰছিল তাৰে বহুতেই এতিয়াও খেলি আছে বা খেলিবত নোৱাৰে বাৰু আমি অলমষ্ট ভেটাৰ হৈছোঁ বাট ক্ৰিকেটৰ লগত ম'ষ্ট অফ দেম আৰ এংগেজ আৰু খুব ভাল টিম আছিল আমাৰ প্ৰথম বছৰৰ অধিনায়ক আছিল সুমিত ৰঞ্জন দাস আৰু দ্বিতীয় বছৰৰ আমি চেম্পিয়ন সৈতে অধিনায়ক আছিল অংশুমান ভাগৱতী আৰু বহুকেইজন এষ্টাব্লিছ ক্ৰিকেটাৰ তেতিয়া খেলিছিলে এতিয়া তেওঁ আছে নিশান্ত বৰদলৈ আছিলে তাতে বচ্চন সিং আছিলে জগজিত সিং বহুকেইজন এতিয়া আমি ক'লে কিন্তু আমাৰ সেইটো এটা এক্সপিৰিয়েঞ্চ খুব এতিয়াও মনত পৰে আমি সেই সেইখিনি সময়ত কেনেকেই বিজয় মাৰ্চিং চেম্পিয়ন হয় দুবছৰ ট্ৰফী জিকিছিলোঁ প্ৰথম বছৰ আমি ফাইনেলত হৰুৱাইছিলোঁ ইউ পিক এখন বৰষুণৰ হেৰি কৰা খেল তিনিদিনীয়া খেলখন দুদিনলৈ গৈছিল লাষ্ট অ'ভাৰত সুমিত্ৰ ৰঞ্জন দাসে উইকেট লৈ পেলাই আমাক জিকাইছিলে লাষ্ট উইকেটটো আমি আৰু ছেকেণ্ডখন আমি বিৰাট ডাঙৰ টিম এটা আশীষ নেহৰাও আছিল সেইটো দিল্লী টিম আমি হৰাইছিলোঁ গোৱাত সেইখন খেলো আমি খুব আমি থ্ৰী হাণ্ড্ৰেড প্লাছ কিবা স্ক'ৰ কৰিছিলোঁ তাতে সিহঁতে দেল্লী প্ৰবেবলি থাৰ্টি ফৰ্টি ৰান শ্বৰ্ট আছিলে ইমান কৰিব মনত পেলাব পৰা নাই বাট সেই দুটা মেমৰি আমাৰ তাত সকলোৰে আই থিংক যোনকেইজন মেম্বাৰ আছিল সকলোৰে মেমৰিত থাকি যাব সেইখিনি আপুনি যিহেতু ব্লাড ক্লাবৰ লগতো ক্ৰিকেটৰ ব্লাড ক্লাবৰ লগতো আপুনি জড়িত হৈ আছে জন্ম লগ্নৰ পৰা জড়িত হৈ আছে গতিকে ইয়াৰ আঁৰৰ মানে কাহিনীটো কি আছে যে ব্লাড ক্লাবে কিয় জন্ম দিব লগা হ'ল ক্ৰিকেট ক্লাবৰ জন্ম দিয়াটো একচুৱেলি সেইখিনি সময়ত মই হাৰ্ডলি এইটিন নাইনটিন ইয়াৰ্ছ হ'ব আজিৰ পৰা প্ৰায় বিছ একৈছ বছৰ আগৰ কথা আমাৰ ছিনিয়ৰ কিছুমান আছিলে ছিনিয়ৰ কিছুমান থকাৰ সময়তে ঘটনাটো ষ্টাৰ্ট হৈছিলে ক'ব গ'লে একচুৱেলি আমাৰ এটা ইংলেণ্ড টুৰ হৈছিলে ক্ৰিকেট টুৰ আমাৰ অসমৰ হেৰিৰ পৰা আমাক নিশান্ত বৰদলৈ ইংলেণ্ড লৈ গৈছিলে খেলিবৰ কাৰণে ছামাৰত সেইখিনি সময়ত তাৰে যোনটো এটমছফেয়াৰ আছিল বা যেনে যেনেকুৱা ক্ৰিকেটৰ পৰিৱেশ আছিল প্ৰফেচনেল ক্ৰিকেট হেৰি কৰাৰ পৰিৱেশ আছিল সেই পৰিৱেশটোক লৈ পেলাই যিসকল ঘূৰি আহিছিলে সেইকেইজনৰ পৰাই বাৰ্থ ক্ৰিকেট ক্লাবৰ একচুৱেলি আৰম্ভণি হৈছিলে তাতে এইখিনি সময়ত পৰাগ দাসৰ পৰা লৈ পেলাই জাভেদ জামান শুভদীপ ঘোষ তেখ তেখেতসকল চিনিয়ৰ আছিল বা মই হওক কামাখ্যা শইকীয়া হওক অৰবিন্দজে তেনেকুৱা বহুকেইজন এইখিনি সময়ৰ প্লেয়াৰে লৈ পেলাই আমি ক্লাবটো ষ্টাৰ্ট কৰিছিলোঁ আৰু যেনেকৈ আগতেও গৈছোঁ বস্তুবিলাক প্লেন নাথাকে ছিটুৱেশ্যন আহে ছিটুৱেশ্যন আহাৰ পাছত এটা ষ্টেপ লোৱা যায় আৰু থেংকফুলি বাৰ্টক্ৰি ক্লাব একৈছ বছৰ এতিয়া ভৰি দিছে ভালে ভালে চলি আছে আমি যোৱা বছৰ অসম ক্ৰিকেটৰ সন্মানীয় যোনটো টুৰ্ণামেণ্ট আছাম প্ৰিমিয়াৰ ক্লাব চেম্পিয়নশ্বিপ তাতেও চেম্পিয়ন হৈছোঁ প্লাছ লাষ্ট একৈছ বছৰত কিজানি আমি ম'ৰ দেন ছেভেণ্টি ফাইভ চেম্পিয়ন হৈছোঁ ৰাণাৰ্চো বিছ পঁচিছটামান হৈছোঁ বাট ইটছ এ গুড এক্সপিৰিয়েঞ্চ এটা ক্লাব চলি আছে বিছ বাইছ বছৰে আৰু সন্মানো পাইছোঁ ক্লাবৰ ক্ষেত্ৰত জড়িত হৈ পেলাই কিন্তু কোনো বস্তু প্লেন নাছিলে আমি আৰম্ভ হৈছিলে লাগি আছিলোঁ চলি আছে চলি থাকিব বুলি আশা ৰাখিছোঁ যিহেতু আপুনি অসমৰ এগৰাকী সুসন্তান নিশান্ত বৰদলৈদেৱৰ কথা আপুনি উল্লেখ কৰিছে গতিকে তেখেতেও ইংলেণ্ডৰ কাউণ্টি ক্ৰিকেটত খেলিছে আৰু আপুনিও খেলিছে ইংলেণ্ডৰ কাউণ্টি ক্ৰিকেটত কেনেকুৱা অভিজ্ঞতা কেনেকুৱা আছিলে কি ক'ব সেইটো অভিজ্ঞতা এক্সোৱেলি খেলৰ অভিজ্ঞতাটোতকৈ তেতিয়া আমি সেই যেনেকৈ ক'লোঁ ঊনৈছ বিছ বছৰ আগৰ কথা তেতিয়া আমি যেতিয়া খেলিছিলোঁ এটা প্ৰফেচনেলিজিম শিকোৱা যায় প্ৰফেচনেলিজিমটো থেংকছ টু নিশান্ত বৰদলৈ তেখেতে আমাক কণ্ট্ৰেক্ট হেৰি কৰাইছিলে ত' তো প্ৰফেচনেলিজিম শিকা যায় অকলে থাকি পেলাই এটা ক্লাবত খেলি তাৰ পৰা তাৰে ৰীতিমলত থিক থাকি পেলাই প্লাছ আৰ্নিং চ'ৰ্চ এটা পোৱা যায় যি চাৰি পাঁচ মাহ থকা যায় তাতে আপুনি ফাউণ্ডাৰ হিচাপত এটা ইনকাম কৰিব পাৰে ক্ৰিকেটটো বেলেগ হয় কিন্তু তাতকৈ ডাঙৰ কথা আপুনি মানুহৰ দেশ বিদেশৰ মানুহৰ লগত লগ পাই পেলাই যিখিনি এক্সপেৰিয়েঞ্চ গোটাই মই এখন অসমীয়া মিডিয়াম একচুৱেলি ষ্টুডেণ্ট মই কলেজ এটৰ পৰা পাছ কৰা মই ইংলিছত কথা পতাৰ মোৰ সাহস নাছিল বা নাছিল কিন্তু তাতে গৈ পেলাই যে অকণমান অকণমান কৈ পেলাই এতিয়া এটলিষ্ট মই মেনেজ কৰিব পাৰোঁ যে কথা পতাৰ সময়ত মই ইংলিছটো কোৱাত এটলিষ্ট এইবিলাক কিছুমান অভিজ্ঞতা যোনটো এপাৰ্ট ফ্ৰম ক্ৰিকেট অলছো যিখিনি সেই টুৰৰ পৰা অভিজ্ঞতা বুলি ক'ব পাৰি ক্ৰিকেটৰটো বেলেগ আছে তাৰে এটমচফেয়াৰ ডিফাৰেণ্ট হৈ যায় আৰু তাৰ বাহিৰেও যিখিনি নিজৰ জীৱনটোক গঢ়ি

সেনেকুৱা একো নাই মই চিনাকি বুলি কথা নাই যিটো কাম কৰি ভাল লাগে সেইটোত জড়িত হৈ থাকিব পালে সদায় ভাল লাগে ক্ৰিকেটত আছিলোঁ ক্ৰিকেটটো সদায় খেলিব নোৱাৰোঁ ক্ৰিকেটটো খেলিব নোৱাৰো পৰা নাযায় কিন্তু কিবা প্ৰকাৰে যদি ক্ৰিকেটত জড়িত হৈ থাকিব পাৰি যেতিয়ালৈকে জীয়াই আছোঁ বা যেতিয়ালৈ আছে সেইটোৱে একচুৱেলি ছেটিছফেকশ্যন আৰু সেইটোক ভাবিয়ে গৈ আছোঁ আজি ক্ৰিকেটাৰ হিচাপেও যদি কেতিয়াবা বাধা বিঘিনি আহে কৰিব নোৱাৰোঁ সেইটোত লৈ পেলাই কোনো দুখ নাথাকিব আৰু ক্ৰিকেট যিখিনি খেলিছিলোঁ ছেটিছফাইড নহ'লেও যিমান খেলিছিলোঁ আৰু ভাল কৰিব পাৰিলে নিজৰো ভুল আছে বাট সেইটোক লৈও চেটিছফাইড ইটছ এ গুড লাইফ ভালে গৈ আছে আৰু ক্ৰিকেট দলত জড়িত হৈ জীৱনটো কটালেই ভাল হ'ব বুলি মই সেইটো আশাতেই চলি আছোঁ এনেকুৱা কোনো প্লেনত চলা নাই কেতিয়াও আমি যিমানটো জানো আপুনি অসমৰ ৰঞ্জী দলৰ হৈ আপুনি খেলা নাছিলে মানে ইয়াৰ কাৰণটো কি আছিলে কি ক'ব ফ'ৰ ডেইজ মই খেলা নাই মই অসমৰ হৈ লাষ্ট খেলিছোঁ চৈয়দ মুষ্টাক আলী ট্ৰফী কাৰণ কোনোবা প্ৰকাৰে বাটক্ৰেট ক্লাবো হ'ব পাৰে কোনোবা প্ৰকাৰে ডেকা বয়সত মানে বাট ক্ৰেট ক্লাব হোৱাৰ এইটোৱে কাৰণ যে বাটক্ৰেট ক্লাবৰ যেতিয়া ভাঙি ওলাই আহিছিলোঁ দুহেজাৰ এক চনত তেতিয়া আমি কোচিং চেণ্টাৰত সদায় ৰেগুলাৰ প্ৰেক্টিচ কৰিছিলোঁ সেই দুহেজাৰ এক চনৰ পিছৰ পৰা আমাৰ প্ৰেক্টিছটো কমি গ'ল কাৰণ আমাক গৌম ছাৰতে চিটিত দুবছৰ প্ৰেক্টিছ কৰিবৰ সুবিধা দিছিলে তাৰপিছত আমাৰ প্ৰেক্টিছ কৰা জেগা নাছিলে প্ৰেক্টিছটো কমি যোৱাৰ কাৰণে অভিয়াছলি আপুনি সেইটো লেভেলত পাৰফৰ্ম কৰিব নোৱাৰে তো সেনেকেই ক্ৰিকেটটো কমি গ'ল এটা ৰিজন হ'ব পাৰে আৰু নিজেও কেজুৱেল আছিলোঁ সেইখিনি সময়ত এতিয়া যিমানখিনি বস্তু বুজি পাইছোঁ সেই টিন এজ বয়সত কিছুমান বস্তু বুজা নাছিলোঁ কিছুমান বস্তুৰ মূল্য বুজা নাছিলোঁ তো সেইটো আফচোচ এতিয়াও আছে যে ফ'ৰ্টেইজ খেলিব নোৱাৰিলোঁ কিন্তু পাৰিলোঁ হয় যদি আৰু ভাল কৰিলোঁ হয় তেতিয়া পাৰিলোঁ হয় কিবা থাকি গ'ল নেকি আক্ষেপ থাকি গ'ল নেকি সেইখিনি সময়ত আৰু ভালকৈ প্ৰেক্টিছ কৰি এতিয়া কিছুমানক লগ পালে সেইটোৱেও কওঁ যে যিহেতু আমাতকৈ জুনিয়ৰ যিসকল আছে এই ক্ৰিকেট ইজ একেবাৰে ডিফাৰেণ্ট আৰু এতিয়াতো ক্ৰিকেটৰ ষ্টেণ্ডাৰ্ডটো বহুত বেলেগ হৈ গ'ল এতিয়াতো মানে আপুনি ক্ৰিকেট খেলিলে নিজৰ পৰিবাৰ চলাব পাৰে তো সেই ধৰণৰ বস্তু এটা এতিয়া হৈ গ'ল তো আক্ষেপটো এনেকুৱা থাকিল যে সেইখিনি সময়ত যদি আৰু অলপ ভালকৈ প্ৰেক্টিচ কৰি আৰু অলপ চিৰিয়াছলি যদি সেয়া কৰিলোঁ হয় ক্ৰিকেটৰ প্ৰতি যিটো মহ আছে এতিয়াও আই থিংক সেইখিনি সময়ত আৰু ভালকৈ খেলি কিছু বছৰ আৰু নিজৰ ষ্টেটক ৰিপ্ৰেজেণ্ট কৰিব পাৰিলোঁ হয় সেইটো এটা আক্ষেপ থাকি গ'ল আৰু এইখিনিতে এটা কথা উল্লেখ কৰিব লাগিব যে আমাৰ অসমৰ যিখন খেলুৱৈ আছে জুনিয়ৰ পৰ্যায়ত বহুত ভাল প্ৰদৰ্শন কৰে বা ভাল স্থানো পায় ভাৰতৰ দললৈ গৈ পেলাই জুনিয়ৰ পৰ্যায়তো ভাল প্ৰদৰ্শন কৰে বা স্থানো পায় কিন্তু জাতীয় দলত এতিয়ালৈকে কিন্তু স্থান লাভ কৰিব পৰা হোৱা নাই এতিয়ালৈকে ইয়াৰ কাৰণটো আপুনি কি বুলি ভাবে কাৰণ ইণ্ডিভিজুৱেলো হ'ব পাৰে আমাৰ এয়াও হ'ব পাৰে বাট মই যিখিনি দেখিছোঁ ডেট ইজ এ ডিফাৰেণ্ট লেভেল আমি ইয়াতে যিমানখিনি কৰি আছোঁ বা যেনেধৰণৰ প্ৰেক্টিচ কৰি আছোঁ বা যিটো লেভেলৰ ক্ৰিকেট খেলি আছোঁ ইটছ এ মেণ্টেল টাফনেছৰ ওপৰত কথাও আহে ফেমিলিৰ বেকআপৰ ওপৰত কথাও আহে প্ৰেক্টিচ চেচনৰ ওপৰতো কথা আহে ক'চৰ ওপৰতো কথা ইটছ ই ট'টেলি এটা বেলেগ বস্তু বাট এতিয়া আগতকৈ সুবিধা কিয় বেছি কাৰণ বি চি চি আৰ খেলবিলাক এতিয়া যিখিনি ডমেষ্টিক ক্ৰিকেট হৈ গৈছে সেইখিনি বহুত এক্সপ'জাৰ দি আছে আগতে আপোনাৰ গোটেই ছিজনটোত ৰঞ্জি খেলুৱৈসকলে আমাৰ ছিনিয়ৰসকলে কিজানি দুখন বা তিনিখন মেচ পাইছিলে এতিয়া তিনিটা ফৰ্মেট হৈ গ'ল বিজয় হাজাৰে তেওঁলোকে সাত আঠখন মেচ পায় ছৈয়দ মুাক আলী ট্ৰফিত তেওঁলোকে ছয় সাতখন মেচ পায় ন কট পৰ্যায় নোপোৱালে নাপালেও ৰঞ্জিত ট্ৰফিত ক'ভিডৰ কাৰণে মেচ কমিছে আদাৰৱাইজ আঠখন মেচ পায় এতিয়া স্ক'পটো বেছি আৰু এতিয়া অ'পেন হৈ গৈছে এতিয়া আমাৰ আপোনাৰ ডিজিটেল যুগ আপোনাৰ মিডিয়াই খুব ধুনীয়া কাভাৰেজ কৰে অলপ পাৰফৰ্ম কৰিলেই আপুনি হেৰি কৰিব বাট ইট শ্বুড দি কনচিষ্টেণ্ট আপুনি সৰু সুৰা স্ক'ৰ কৰি বা এ এটা দুটা উইকেট পাই পেলাই ছেটিছফাই হ'ব নোৱাৰিব কনচিষ্টেণ্ট পাৰফৰ্ম কৰিব লাগিব কাৰণ ইণ্ডিয়া টিমৰ যদি কথা কয় আপুনি এবাৰ যদি তুলনাও কৰে সেইটো হিচাপত যিসকলে ড'মেষ্টিকত হাজাৰ বাৰশ পোন্ধৰশ ৰাণ কৰি টিমত সোমায় ইণ্ডিয়া নকৰে আমি সেইটো পাৰফৰ্মেন্স দিব পাৰিছোঁ জানো সেইটোও দিব পৰা নাই বাট স্ক'প আছে এতিয়া আগতকৈ বহুতখিনি বস্তু ভাল ফেচিলিটিজ ভাল প্ৰেক্টিছ ফেচিলিটিজে হওক বা যি নহওক যিখিনি বস্তু আছে আগতকৈ বহুতখিনি ভাল বাট কনচিষ্টেঞ্চি সেইটো নিজৰ ওপৰত মেটাৰ কৰিব প্লেয়াৰজনৰ ওপৰত তেওঁ কিমান নিজৰ গেমটোক লৈ পেলাই চিৰিয়াছ বা তেওঁ খেলৰ সময়ত নাৰ্ভাছ বেছি হৈছে নে খেলৰ সময়ত তেওঁ নিজৰ হাণ্ড্ৰেড পাৰ্চেণ্ট দিব পাৰিছেনে নাই ফ'কাছটো কনচিষ্টেণ্ট হয় নে নহয় প্লাছ সেই ফ'কাছটো গৈ পেলাই আকৌ যদি তেওঁ মেণ্টেলি সেইটোক আকৌ অভাৰলোডেড কৰি লয় সেইটোও আকৌ খেলত ইম্পেক্ট কৰে চ' ইণ্ডিভিজুৱেলজনৰ ওপৰত ডিপেণ্ড কৰিব তেওঁ কিমান কনচিষ্টেণ্টলি নিজৰ গ'লটোক ছেট কৰিছে তেওঁ কিমান কনচিষ্টেণ্টলি নিজৰ গ'লটোৰ ওপৰত কাম কৰি গৈছে বাট এতিয়া আগতকৈ স্ক'প বহুত বেছি আজি এতিয়া আগতকৈ প্লেটফৰ্মো বেছি স্ক'প বহুত বেছি আপোনাৰ দৃষ্টিত অসম ক্ৰিকেটৰ আন্তঃগাঁথনি কেনেকুৱা যিহেতু আপুনি এগৰাকী প্ৰাক্তন খেলুৱৈৰ ক্ৰিকেটাৰ কি ক'ব আন্তঃগাঁথনি আগতেতো বাৰু আমাৰ লিমিটেড গ্ৰাউণ্ড আছিলে এতিয়াতো অসম ক্ৰিকেট গ্ৰাউণ্ডত মইও কিছুমান গ্ৰাউণ্ডত কাম কৰি আছোঁ আই থিংক হোপফুলি এনেদৰে এক বছৰত কিজানি এভৰি ডিষ্ট্ৰিকত এখন ছেপাৰেট ক্ৰিকেট গ্ৰাউণ্ড হ'ব ছেপাৰেট ক্ৰিকেট গ্ৰাউণ্ড নহ'লেও য'ত মাল্টিপাৰপজ হ'ব তাতেও ক্ৰিকেটৰ পিছৰ কাৰণে কাম কৰা হৈছে এইখিনি আন্তঃগাঁথনি হোৱাৰ লগে লগে প্ৰেক্টিচ ফেচিলিটিছ হোৱাৰ লগে লগে যদি প্ৰপাৰ কোচেছ প্ৰপাৰ গ্ৰাউণ্ড ষ্টাফ মেইনটেনেন্স এটা ডাঙৰ বস্তু মেইনটেনেন্সটো যদি চলি থাকে প্ৰপাৰ গ্ৰাউণ্ড ষ্টাফৰ থ্ৰু দি প্ৰপাৰ কোচেছৰ দ্বাৰা যদি কোচিং হয় আৰু মেটচ প্ৰেক্টিচ যদি আগতকৈ বেছি কৰা যায় কাৰণ আমাৰ ৱেডাৰটো আমাক বহুত ইম্পেক্ট পেলাই গৰমৰ দিনত যোনটো বাৰিষাকাল সেইখিনিখনত ব বৰষুণত খেলাও দিগদাৰ আৰু প্লাছ হিউমিডিটি নাইণ্টি প্লাছ হৈ যোৱাৰ পাছত ৰ'দ দিলেও খেলা অলপ দিগদাৰ হৈ যায় ৱেডাৰজ ইন উইণ্টাৰ আপুনি চাৰে আঠটাত খেল ষ্টাৰ্ট কৰিলে চাৰে তিনিটাত খেল শেষ হৈ যায় দিনটো বহুত ছুটি হৈ যায় চ' আমি ৱেডাৰৰ ফালৰ পৰাও কিছুমান জেগাত বাধা পাওঁ বাট সেইটোৰ লগত মিলাই পেলাই আমি আন্তঃগাঁথনিখিনি যিখিনি হৈ গৈ আছে সেইখিনিক যদি প্ৰপাৰ ইউজ কৰিব পাৰোঁ ডেফিনেটলি ৰিজাল্টতো সোনকালে নাহে পাঁচ ছয় বছৰ আঠ বছৰ দহ বছৰৰ ভিতৰত আহিব বাট ৰিজাল্ট এটা আশা কৰিব পাৰি যে যদি আন্তঃগাঁথনিখিনি যিখিনি ইম্প্ৰুভ হৈছে আৰু যদি বাঢ়ি বাঢ়ি গৈ থাকে তেনেহ'লে প্ৰপাৰ ৱেত যদি প্ৰেক্টিচ এণ্ড ফেচিলিটিছবিলাক যদি মেইনটেইন কৰি প্লেয়াৰবিলাকে ইউজ কৰিব পাৰে ডেফিনেটলি আমি উইদিন কামিং ফাইভ ছিক্স ইয়াৰ্ছত ভাল ৰিজাল্ট পাম অসমৰ পৰা কেইবাগৰাকীও উদিত ক্ৰিকেটাৰ ইতিমধ্যে ওলাই গৈছে ৰিয়ান পৰাগ হওক আৰু শেহতীয়াকৈ ইণ্ডিয়া এই টীমত স্থান লাভ কৰিছে ৰোহন হাজৰিকাই গতিকে তেনেকুৱা ধৰণৰ উদিত খেলুৱৈক লৈ আপুনি কিমান আশাবাদী কি ক'ব আপোনাৰ দৃষ্টিত আৰু তেনেকুৱা ধৰণৰ কোনোবা খেলুৱৈ আছে নেকি কি ক'ব ওমেন্ধো জিন্তিমণি কলিতাই পালে ইণ্ডিয়া বি ৰোহনে পালে আণ্ডাৰ নাইণ্টিন ইণ্ডিয়া চেলেঞ্জৰ ইণ্ডিয়া এ ৰোহনী যে টেলেণ্ট তেওঁলোকৰ বংশৰ কথাটো আই থিংক চব ক্ৰিকেটাৰ জানে যে হাজৰিকা ফেমিলিৰ লাষ্ট ছেভেন জেনেৰেশ্যনৰ পৰা তেওঁলোকে অসমক ৰিপ্ৰেজেণ্ট কৰি আহিছে ৰোহনৰ লাষ্ট ইয়াৰ নাইনটিনৰ পাৰফৰ্মেন্সতেই গম পোৱা যায় যে কাৰণ আপুনি ডমেষ্টিকৰ কথা অলপ আগতে কৈছিলে ছেইম ডমেষ্টিক কণ্ডিশ্যনত য'ত বেলেগে হাণ্ড্ৰেড কৰিব পৰা নাই আণ্ডাৰ নাইণ্টিন লেভেলত কোনোবাই এটা কৰিছে কোনোবা দুটা কৰিছে ৰোহন হাজৰিকা চাৰিটা হাণ্ড্ৰেড কনচিষ্টেণ্টলি কৰিছে ত' চ' সিজ এ ডিফাৰেণ্ট ক্লাছ চ' সি নিজকে নিজৰ এটা ছেপাৰেট পজিশ্যন লাগিছে এই বছৰ প্ৰথম আণ্ডাৰ নাইণ্টিন খেলিয়েই সি চকুত পৰিছে কাৰণে ইণ্ডিয়াই পাইছে জিণ্টিমণি কলিতাৰ কথাই কৈছোঁ বা যাৰে নহওক এই কথাটো হৈছে যে ইউ হেভ টু বি এক্সট্ৰা অৰ্ডিনেৰী ফ্ৰম আদাৰ্ছ যদি এভাৰেজলি যোৱা যায় এভাৰেজলি গৈ থাকিব ৰোহন এতিয়া অৰ্ডিনেৰীৰ পৰা গৈ পেলাই এটা বেলেগ কেটেগৰীত পৰিছে সেই লেভেলত গৈ যদি সি এইবাৰ খুব ভাল পাৰফৰ্ম কৰে মই আশা কৰিছোঁ ভাল কৰিব তাতেও যদি চেলেঞ্জাৰ যদি হাণ্ড্ৰেড আহে বা কনচিষ্টেণ্ট ৰান কৰে দেন আণ্ডাৰ নাইণ্টিন ৱৰ্ল্ড কাপ হওক ইণ্ডিয়ান ইণ্ডিয়া টিম হওক চ' নেভাৰ লুকিং বেক যদি কৰি গৈ থাকে আৰু সেইটোৱে মই কৈছোঁ যে জুনিয়ৰত এতিয়া স্ক'প বেছি পাৰফৰ্ম কৰিব লাগে কিন্তু এভাৰেজত থাকিলে নহ'ব এভাৰেজতকৈ অলপ আগবাঢ়ি যাব লাগিব অসমৰ ৰিয়ান পৰাগক লৈও বহু আশা আছে অসমৰ ৰাইজৰ গতিকে ৰিয়ান পৰাগৰ সন্দৰ্ভত কি ক'ব যিহেতু এবাৰ আই পি এলত কিন্তু ইমান উন্নত প্ৰদৰ্শন আমি দেখা নাপালোঁ কিন্তু যোৱাবাৰ উন্নত প্ৰদৰ্শন দেখা দেখাইছিল কি ক'ব সি তাক আমি ক'লাত লৈ ডাঙৰ কৰা সৰুৰ পৰা সেয়া কৰা টেলেণ্ট অসমৰ একমাত্ৰ এতিয়া এট প্ৰেজেণ্ট নেক্সট ওৱান টু ইয়াৰ্চৰ ভিতৰত যদি ইণ্ডিয়া খেলিব পৰা ল'ৰা আছে অকল ৰিয়ান পৰাগ ক্ৰিকেটৰ পাৰফৰ্মেন্স হয় এইটো পাৰফৰ্মেঞ্চ আপ ডাউন আপোনাৰ দিগ্গজ দিগজ খেলুৱৈসকলৰো হৈছে ৰিয়ান বৰাগৰো হৈছে হয় কিন্তু আই থিংক সি যে মেচিউৰ্ড গায় তাৰ বয়সতকৈ সি ভাল মেচিউৰ্ড সি নিজৰ উইক পইণ্টখিনি বা নিজৰ ভুলখিনি সি নিজেই ৰেক্টিফাই কৰিব ছয়দা কালি চাৰি তাৰিখৰ পৰা আৰম্ভ হ'ব সেইটোত আমি আশা ৰাখিছোঁ ৰিয়ানে খুব ভাল পাৰফৰ্ম কৰি পেলাই আকৌ নিজৰ যোনটো ফৰ্ম সি হেৰাইছিলে সেই ফৰ্মটোত আকৌ কামবেক কৰিব আৰু তাৰ ওপৰত বহুত আশা আছে আই থিংক সি এতিয়া এট প্ৰেজেণ্ট যিখিনি আমাৰ কাৰেণ্ট ক্ৰিকেটাৰ্ছ আছে সি ইজ দ্য বেষ্ট ওৱান আৰু তেওঁৰ পৰাই আশা আছে যে তেওঁ খুব সোনকালে ইণ্ডিয়া ন কৰি পেলাই খেলিব বুলি আৰু বেচ উইচেছ থাকিল ৰিয়ানৰ কাৰণে হৈ থাকে আপ ডাউনছ থাকে আমি চবৰে লাইফত থাকে কিন্তু পজিটিভলি চাই প্লেটাৰ আৰু ভাল হওক বুলি মই এজ এ অসমীয়া মই সেইটো আশা কৰিম শেহতীয়াকৈ আমি যেতিয়া ফিটনেছ ট্ৰেইনাৰ নিশান্ত বৰলু দেৱলৰ কথা পাতিছিলোঁ তেখেতে কিন্তু ৰিয়ানৰ কৈছে যে তেখেতে ফিটনেছৰ ফালৰ পৰা কোনো টেকনিকেলি কোনো তেখেতৰ প্ৰব্লেম নাই তেখেত আগবাঢ়ি যাব পাৰিব আশা প্ৰকাশ কৰিছে তেখেতে হয় তেতিয়া সেইটোৱেতো গ'লোঁ মই আপোনাক লাকো মেটাৰ কৰে কনচিষ্টেঞ্চিও মেটাৰ কৰে যেনেকৈ কয় যে ক্লাছ ইজ পাৰ্মানেণ্ট ফৰ্ম ইজ টেম্প'ৰাৰী ৰিয়ানৰো এটা ছেপাৰেট ক্লাছত পঢ়ে সি জুনাৰখন তাৰ বেটে বলে ব'ল লাগিব আপোনালোকে আই থিংক গোটেই ইণ্ডিয়াৰ মানুহে চাই পেলাই চমকি যাব সেনেকুৱা ধৰণৰ এটা ক্ৰিকেটৰ আমি তাত বহুত ইনিংছ দেখিছোঁ ন' ডাউট সেইটো প্লেটফৰ্মত তাৰ সেইটো ইনিংছ অহা নাই আহিব আমি আশাত আছোঁ পজিটিভ আশাত যোনদিনাখন তাৰ সেই ইনিংছ আমি দেখিবলৈ পাম আই থিংক গোটেই ইণ্ডিয়াই দেখিবলৈ পাব কাৰণ তেতিয়াৰ পৰা আকৌ তাৰ ভাল জাৰ্ণি এটা ষ্টাৰ্ট হ'ব আৰু তাৰ কাৰণে বেষ্টেই উইচ কৰিব পাৰোঁ তাৰ কাৰণেতো কেতিয়াও নিগেটিভ ভবা নাই আমি বা বেয়া ভবা নাই বেষ্ট উইচেছ সদায় আছে সৰুৰ পৰা থাকিব আৰু হ'ব সময় আছে হৈ যাব আমি যিমান দূৰ জানো আপুনি যিহেতু ক্ৰিকেট ক্ষেত্ৰখনৰ লগত জড়িত আৰু আপুনি বিবাহ কৰাইছোঁ এগৰাকী মহিলা ক্ৰিকেটাৰক যদি আপোনাৰ অসুবিধা নহয় ক'বলৈ আপুনি ক'ব পাৰিব নেকি যে কেনেধৰণে আপোনালোকে এই সপ্তাত আগবাঢ়িলে কি ক'ব চব বিধি লিখন তেখেতো ক্ৰিকেটাৰ আছিলে ইয়াতে লগ পাইছিলোঁ একচুৱেলি লগ পাই পেলাই এনেই সেনেকুৱা নাছিল ফ্ৰেণ্ডশ্বিপ আছিল ফ্ৰেণ্ডশ্বিপ হৈ পেলাই যেনেকৈ আগবাঢ়িল তাৰপিছত আমি দুহেজাৰ পোন্ধৰ চনত বিয়া কৰিলোঁ আমাৰজনী ছোৱালী আছে তাই ৰজনী বাছনে একচুৱেলি চি যে মেটছ ৰেফাৰী হ'লচ' বি চি চি আইৰ আণ্ডাৰত মেটচ ৰেফাৰী ঘৰত এটা সুন্দৰ পৰিৱেশ এতিয়া ধৰক হয় সেইটো এটা মনফৰ্চুনেট যে কাৰণ চাওক ৰাতিপুৱা ছটা বজাৰ পৰা ফিল্ডত আহি পেলাই ৰাতি আঠটা বজাত ঘৰত যোৱা আই থিংক যদি ক্ৰিকেটটো বুজি নাপায় ইজনে সিজনৰ তেনেহ'লে ঘৰত এটা পৰিৱেশটো ইমান ঠিক হৈ নাথাকে আই এম ভেৰি ফৰচুনেট যে মই তাইক পালোঁ আৰু আমাৰ এজনী ছোৱালীও এতিয়া তাই আঢ়ৈ বছৰ হৈছে আৰু তাইও ডিউটিত গ'লে মই অলপ এডজাষ্ট কৰোঁ তাই মই ডিউটিত আহিলে তাই এডজাষ্ট কৰোঁ আমি সেনেকেই চলি আছোঁ হেপ্পী আমি ক্ৰিকেটৰ কথাই পাতোঁ ম'ষ্টলি খেলা চেলাও একেলগে চোৱা যায় বাচ্ছাহৰ পৰা অলপ টাইম কম দিব পৰা যায় খেল চেল চোৱাত কিন্তু সেই ক্ৰিকেটৰ ডিচকাশ্যনটো ঘৰত যেতিয়া হয় তেতিয়া আপুনি ইয়াতে যেতিয়া দিনে দিনত ভাগৰি মেলি ঘৰত যায় আকৌ নিজৰ ভুলখিনি বা নিজৰ টেনশ্যনটোৰ কথা যেতিয়া শ্বেয়াৰ কৰে এটা লাইট ফিল কৰে নেক্সট দিনা ওলাই অহাত এটা আৰু এটা সাহস পোৱা যায় চ' ওপৰৱালাৰ কৃপা মই ফৰচুনেটলি তাইক পালোঁ আৰু ধুনীয়াকৈ চলি আছে লাইফটো তেনেকৈ হ'লেও আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এই মুহূৰ্তত সুধিব বিচাৰিম যে আপোনাক আপোনাৰ ক্ৰিকেটক লৈ কেনেকুৱা ধৰণৰ সপোন আছে বা আগন্তু সময়ত কেনেকুৱা ধৰণৰ পৰিকল্পনা আছে এগৰাকী ক্ৰিকেটৰ হিচাপে বা প্ৰাক্তন এগৰাকী ক্ৰিকেটাৰ হিচাপে কি ক'ব মোৰ এটাই সপোন সৰুৰ পৰাই এখন ইণ্ডিভিজুৱেল গ্ৰাউণ্ড হ'ব লাগে আমাৰ ক্লাবক লৈ পেলাই সেইটো আমাৰ ক্লাবত যিবিলাক এছ'চিয়েট হৈ আছে বিছ বছৰৰ পৰা আমাৰ এটাই সপোন যে এখন গ্ৰাউণ্ড হ'ব লাগে নিজৰ য'ত ফেচিলিটিছ থাকে য'ত আমি ক্ৰিকেটক লৈ পেলাই গোটেই বছৰে মেচ খেলাব পাৰোঁ বা সেই ফিল্ডত বহি পেলাই আমি এণ্টাৰটেইন কৰিব পাৰোঁ নিজকে কাৰণ ফিল্ডত বহাৰ নিচিনা আৰাম নাই ক'তো এনেকুৱা আৰাম নাই ফিল্ডত দিনটো কটোৱাৰ নিচিনা আৰাম নাই সপোন সেইটোৱে যে এখন নিজৰ গ্ৰাউণ্ড হ'ব লাগে য'ত ক্ৰিকেটৰ চব ফেচিলিটিছ থাকে আমি লগ বন্ধুবিলাকক লৈ পেলাই গোটেইখিনিয়ে তাতে বহি ক্ৰিকেটৰে ডিছকাশ্যন কৰিলোঁ খোৱা খানা পিনাও খালোঁ ধুনীয়াকৈ ৰিলেক্স কৰিলোঁ ফেমিলিও লৈ গ'লোঁ তাতে এটা এটমছফেয়াৰ এই তাতকৈ ডাঙৰ সপোন নাই এখন গ্ৰাউণ্ড হ'ব লাগে নিজৰ য'ত ক্ৰিকেটৰ ভাল পোৱা গোটেই লগ বন্ধুখিনি ফেমিলি সৈতে আহি পেলাই খেল চাব পাৰোঁ খেলৰ কামত লাগিব পাৰোঁ নিশ্চয়কৈ এই মুহূৰ্তত মই বিশেষ সাক্ষাৎকাৰৰ পৰা বিদায় ল'ব লাগিব আপুনি ইমানখিনি সময় দিয়াৰ বাবে আপোনাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক ধন্যবাদ বহুত ভাল লাগিলে অলিম্পিয়াৰ নাম মই পাই আছোঁ বহুকেইদিন দেখি আছোঁ লাষ্ট দুবছৰ তিনি বছৰৰ পৰা চিৰঞ্জিত দাকো ধন্যবাদ তেখেতক সৰুৰ পৰা চিনি পাওঁ তেখেতক খুব এনকাৰেজ কৰি আহিছে আগৰ পৰাই চ' থেংক ইউ তেখেতকো তেখেতে আমাৰ ভিডিঅ' ৰেকৰ্ড কৰিছে ইট ইজ আৰু তোমাৰ নামটো মই অলপ চিনময় বৰা ছ' থেংক ইউ ছ' মাছ ভৱিষ্যতলৈ আকৌ লগ পাম তোমালোকৰো মানে বহু বহু উন্নতি কামনা কৰিছোঁ পজিটিভ থাকক বস্তুবিলাক পজিটিভিটিত যাওক এণ্ড থেংক ইউ চ' মাছ নিশ্চয়কৈ এয়া আছিল অসমৰ এগৰাকী সুসন্তান অসম গৌৰৱ মুকুট কলিতা তেখেতৰ লগত কথা পাতি আমি ক্ৰিকেট জগতৰ লগত লগ লগত জড়িত বহু কথা আপুনি জানিলোঁ গতিকে তেখেতৰ আৰু আগবাঢ়ি যাওক আগন্তক দিনত আৰু আমাৰ অসমলৈ গৌৰৱ কঢ়িয়াই আনক এই আশাৰে মই চিন্ময় বৰাই এই বিশেষ সাক্ষাৎ কাৰোবাৰ বিদায় লৈছোঁ চাই থাকিব অলিম্পিয়া স্পৰ্টছ ধন্যবাদ